এই লাকি বেম্ব' লাকি বেম্বৰডাল ইমান শকত এইবোৰ ডাল এটা ভাগিছিলে বহুত ওখ হৈ গৈছিলে ডালটো ভগাৰ বাবে মই কি কৰিলোঁ পানীতে জুবিয়াই কিনাৰতে থৈ দিলোঁ খুব বৰষুণ দিয়াকেইদিন খুব বৰষুণ দিছিলে সেইকেইদিন গছজোপা হাউলি গৈছিলে বহুত ডাঙৰ আছিলে সৰহকৈ আছিলে ডাল এটা হাউলি পেলাই একদম ভাগি গৈছিলে ভগাডালটো মই ভাঙি আনি পেলাই পানীত এনেকৈ তিয়াই থলোঁ পানীত তিয়াই থ'লোঁ তাক চোৱা নাই আৰু পিছত ৰুম বুলি ভাবি থৈ দিলোঁ শকত বাবে ডালটো এজোপাই এটা ডালেই অকল গতিকে তিয়াই থৈ দিলত আজি চাইছোঁগৈ দেখিছোঁ যে গুড়িত ইমান ধুনীয়া গ্ৰ'থ ইমান ধুনীয়া শিপা ওলাই আছে এয়া চাওক ওপৰলৈকে পানী যিমানলৈকে পালে তা তালৈকে শিপা ধৰিলে এইটো এইটো গুৰিটো এনেকৈ পানীতে তিয়াই থৈ দিছিলোঁ তেনেকৈ এইটো কিমান ওখ কিমান ডাঙৰ চাওক এইয়াৰপৰা এইটোপা ইমানেই ওখ এইয়া ওখ দেখিছেনে এইটো এইটো গুৰিটো বহুত ওখ ওখটো ওখয়ে তাৰ লগতে গাটো চাওক গাটো ইমান শকত সম্পূৰ্ণ একদম টাইপ পুৰা টাইপ বহুত শকত এনেকুৱা মোৰ বহুত আছে মই সৰহ সৰহকৈ দি থৈছোঁ মাটিত দি থৈছোঁ আৰু টাবত বিভিন্ন ভাগেই লগাই থৈছোঁ বহুত তালিকাত কাৰণ টাবত এয়া সৰুকৈ পচাইছোঁ প্লাষ্টিক টেমা বটল বটল কাটি পেলাই মই ইয়াত এনেকৈ ডাল আগবিলাক কাটি কাটি গোটাই লৈ পেলাই এনেকৈ পানীত দি থওঁ শিপা ধৰে পোখা ওলালেই মই ইয়াক ডেক'ৰেশ্যনো কৰোঁ পানীত তিয়াই আৰু মই টাবতো লগাই দিওঁ এইকেইটা তেনেকৈ লগাই থৈছিলোঁ এইটোও চাওক এয়া তলত শিপা ইমান শিপা ধৰি গৈছে চাব এয়া এনেকৈ শিপা ধৰি গৈছে এইটো গ্ৰীণ আৰু য়েল্ল' কালাৰ ছাঁহত থাকিলে একদম সম্পূৰ্ণ য়েল্ল'টো ওলাই পৰে আৰু গ্ৰীণটো ওলাই পৰে কিন্তু মোৰ বাহিৰতে থৈ দিছিলোঁ মই পানী গতিকে এইকেই এইখিনি মই টাবত নলগাওঁ টাবত বহুত আছে মোৰ লগোৱা মই এইখিনি এনেকৈ চিচাৰৰ বটল আনিম চিচাৰ মানে বটল নহয় ধৰক ধৰক ডেক'ৰেশ্যন কৰাৰ গ্লাছ পায় তেনেকুৱা গ্লাছ আনি তাত মই পাথৰ দি পেলাই এনেকৈ পানীতে ডেক'ৰেশ্যন কৰিম তেনেকৈ বুলি ভাবিছোঁ সেইকাৰণে মই ইয়াত এনেকৈ পচাই লৈছিলোঁ এই এইটোও তেনেকুৱা এইটোত পানী কম হৈ আছে পানী কমি আছে তেনেকৈ এয়া শিপাৰ তলত আছে বাৰু অলপ আছে এইখিনি তেনেকুৱা কৰিম ধুনীয়াকৈ কেইবাটাও কেইবাটাওকৈ বনাই পেলাই ইয়াত ডেক'ৰেশ্যন কৰিম ইনডৰত ৰাখিম তাই এইটো চাওক এইখিনি আকৌ ঠাৰিখিনি মানে কাটি কাটি পেলাই দিয়া ডাল আছিলে বহুতখিনি চাফা কৰোঁতে জংঘল হৈ যাওঁতে কাটিছিলোঁ তেতিয়া পেলাই নিদি মই এই কাপটোতে চাহ খোৱা কাপটোতে এনেকৈ থৈ দিলোঁ এনেকৈ থৈ দিলোঁ পোখালে পোখাব আৰু নোপোখালে নাই আৰু পেলাই দিম বুলি ভাবিলোঁ কিন্তু এয়া চাওক এয়া ইমান ধুনীয়াকৈ গ্ৰ'থ হৈছে ইমান ধুনীয়াকৈ পোখা মেলিছে এইকেইটা গোটেইকেইটা দুই এডাল নাই পোখোৱা সেইকেইডাল বাচিব লাগিব কিন্তু বাকী এইকেইটা বৰ সুন্দৰকৈ পোখা মেলিছে গতিকে মই আপোনালোকক আজি মই এনেকৈয়ে পচাই থোৱা লাকি বেম্ব আৰু পাটৰ পৰাও পুলি যেনেকৈ পানীত পচাই পেলাই কেনেকৈ পুলি বনাব পাৰে তাকে আপোনালোকক দেখুৱাওঁ বুলি ভিডিঅ'টো বনালোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাব সকলোৱে বৰ বেছি দীঘল হ'লেতো আমনি লাগিব ন গতিকে ভিডিঅ'টো যদি আৰম্ভণিৰ পৰা চাই চাই তেতিয়া প্লিজ শেষলৈকে চাই ছাবস্ক্ৰাইব কৰি দিব এতিয়া এইটো এইটো বটলতে আছে এয়া এইটো তেনেকুৱা ইয়াত আছে ইয়াত অকল য়েল্ল' আৰু গ্ৰীণটো নহয় ইয়াত এইটো ক্ৰীম কালাৰৰ দৰে বগা আৰু সেউজীয়া এনেকুৱাও অকলেও থৈছোঁ কিন্তু মই মিক্স কৰিও থৈছোঁ এইটো এটা এইটো এইটো তেনেকৈ গোটেই তলত শিপা শিপাখিনি বহুত যুঁৱ আহে ইয়াৰ লাকি বেম্বোৰ গতিকে এইখিনিও মই তেনেকৈ গোটেইকেইটাই থৈছোঁ এইটো এইডালটো এতিয়া মই কি কৰিম ইয়াক ভাবিছিলোঁ ব চিচাৰতে থওঁ নেকি কিন্তু ইয়াক ডাঙৰ চিচাৰৰ বটল লাগিব ডাঙৰকৈ লাগিব ইমান ডাঙৰকৈ মোৰ নাই আৰু নথওঁ এতিয়া ইমান ধুনীয়া গ্ৰ'থ হ'ল যেতিয়া ইয়াক মাটিতে দি দিম তাৰ মাটিৰ ওপৰত এটাতে এনেকৈ দি ভিতৰত ইনডোৰত ডেক'ৰেশ্যন কৰি এটা কৰ্ণাৰত থ'লে খুব ভাল লাগিব মই আগতেই তেনেকৈ এটা বৈয়াম লৈছিলোঁ এইটো বৈয়াম চাওক এই বৈয়ামটো ডাঙৰ বৈয়াম হয় এইটো ইয়াক ৰং কৰিলোঁ ৰং কৰি থৈ দিছিলোঁ কিবা লগাম বুলি আজি ইয়াৰ মকা আহি গ'ল এই মা ইয়াত মই তলত মাটি চইলখিনি মিক্সাৰ কৰি পেলাই ইয়াত মই অলৰেডি ৰেডিয়েই কৰি থৈছোঁ গতিকে ভাবিলোঁ দেখুৱাওঁতে ইয়াতে লগাই দিম নহ'লেতো টাইম লাগিব ন গতিকে ইয়াত মই বালিয়া মাটি দিছোঁ অকল বালিয়া মাটি দিছোঁ আৰু দিছোঁ মই লিকুইড ফাৰ্টিলাইজাৰ ভাগ এটা দিছোঁ মানে কি পাকঘৰত আমাৰ পাকঘৰত যিখিনি শাক চব্জি কাটো ভাত বনাওঁতে সেইখিনি মই গোটাই গোটাই যাওঁ গতিকে সেই গোটাই যোৱা শাক পাচলি ফল মূল আলু দালি যি নাথাকক চব পাচলিৰ বাকলিবিলাক মই গোটাই ইয়াত গোটাই তলত দি ল'লোঁ তাৰ পৰা মাটিৰ লগত মিক্স কৰি ইয়াত দি থৈছোঁ গতিকে ইয়াতে এতিয়া এই ডালটো মই বহাই দিম অলৰেডি ইয়াত মিক্স কৰিয়ে থৈছোঁ ইয়াত বহাই দিম বহাই দিয়েতো মই ইনড'ৰত ডেক'ৰেট কৰি এটা কৰ্ণাৰত ৰাখি দিম সুন্দৰ লাগিব দেখিবলৈ গতিকে চাওক অলপ মোৰ অসুবিধা হয় হৈছে কাৰণ মই ভিডিঅ'টো নিজেই ফোনটো ধৰিব লাগে এহাতে ধৰিছোঁ আৰু এহাতে ভিডিঅ'টো বনাইছোঁ কাম কৰিছোঁ গতিকে অকণমান অসুবিধা হয় চৈৰি আপোনালোকে এনেদৰে আপোনালোকে লাকি বেম্ব লগাব আৰু মই দুটামান কথা ক'ম লাকী বেম্বৰ ওপৰত আপোনালোকে সকলোৱেতো জানেই তথাপিতো মই যিখিনি জানো বা মই গম পাইছোঁ সেইখিনি মই আপোনালোকক কম বুলি ভাবিছোঁ গতিকে এইটো এনেদৰে ইয়াৰ ওপৰত পাথৰ দিম পাথৰ দি পেলাই এনেকৈ কৰি ভিতৰৰ কৰ্ণাৰত ধুনীয়াকৈ থৈ দিম এতিয়া সুন্দৰ লাগিছে দেখিবলৈ এটা যদি ভিতৰৰ কৰ্ণাৰ এটাত যদি থৈ দিয়ে আপোনালোকে খুব ধুনীয়া লাগিব টাব হোৱা হ'লে ভাল আছিলে মই চেঞ্জ কৰিম পাছত পাছত ধুনীয়া কালাৰিং টাব এটা আনি মই তাত দিম এয়া চাওক পখিলা এজনী আহি গৈ এইটো ইমান ওখ এডালকৈ গৈছে কাৰণে বেছি ভাল লাগিছে এইটো এই আগটো এইটো যথেষ্ট দীঘল ইয়াৰ পৰা শকতো গাটো সেইটো কাৰণে খুব ভাল লাগিছে কালাৰটো বৰ ধুনীয়া হৈ আছে পাতৰ খুব ধুনীয়াকৈ আছে পাতখিলা ডাঙৰ ডাঙৰ ভাল লাগিছে এনেকৈ গতিকে লাকি বেম্ব মই ইনডোৰতো ৰাখিছোঁ লাকি বিম্ব কেনেকৈ ৰাখিব লাগে ইন্দ'ৰত ৰাখিলে আপোনালোকে সদায় পূব ছাইডত ৰাখিব লাকী বেম্ব পূবফালে মুখ কৰি টেবুলত ৰাখিব পাৰে আলমাৰীৰ ওপৰত ৰাখিব পাৰে এনেকৈ পূবফালে মুখ কৰি ৰাখিব ইয়াৰ বাস্তুশাস্ত্ৰৰ নিয়ম বহুত আছে গোটেইবোৰতো নাজানো তথাপিতো এনেই মই অকণমানকৈ জানো সেই পূবফালে ৰাখিব লাগে বুলি জানো মই তেনেকেই ৰাখিছোঁ আৰু যদি আপোনালোকে পানীত থয় পানীখিনি সপ্তাহৰ মূৰত চাৰিদিনৰ মূৰত পাঁচদিনৰ মূৰত এনেকৈ চেঞ্জ কৰি থাকিব কাৰণ পানীখিনি নহ'লে একেবাৰে পানীৰ যিমান ফিল্টাৰে নকৰক লাগিলে তাত অকণমানি ক্ষুদ্ৰ হ'লেও এটা আইৰণ থাকে সেইটোৱে চামনি পাতিলে হেলুৱৈ হয় গতিকে সেই পানীৰ যিটো হেলুৱৈ সেইটোৱে বৰ বেছিদিন একেখিনি পানীত থাকিলে যিকোনো ফুল ফুলজোপাৰ অলপ বেয়া হৈ যায় ভেঁকুৰ নিচিনা হৈ যায় গতিকে পানীটো চেঞ্জ কৰি ৰাখিব ইন্দুৰত লাকি বেম্ব থ'ব লাগে বহুত ভাল থ'লে গতিকে পূব ফালে মুখ কৰি তেনেকৈ ৰাখিব পাৰে মোৰ তাত আছে মই টাবত লগাই থৈছোঁ কৰ্ণাৰতো থৈছোঁ আৰু মই এনেকৈ পটলটো লগাই থোৱা আছে বটলতো পানীত দি থোৱা আছে গতিকে এইখিনি মোক মানুহে বিচাৰিছিলেও মই সেইবাবেও এনেকৈ ইয়াত পচাইছোঁ কেইটামান মই নিজৰ ডেক'ৰেশ্যন কৰিম কেইটামান তেনেকৈ বনাই দিম বটলতে পানীটো বনাই দিম আৰু টাবতো লগাই দিম গতিকে মই বিশেষকৈ আপোনালোকক আজি মই এইজোপা দেখুৱাবলৈকে চালোঁ আগতেও মই লাকী বেম্বৰ ওপৰত ভিডিঅ' দিছিলোঁ আপোনালোকে চাব পাৰে তেতিয়া মই বেলেগ ডিজাইনত কৰিছিলোঁ তেতিয়া দেখুৱাইছিলোঁ ভিডিঅ'ত চাব আপোনালোকে এতিয়া মই ভাবিলোঁ এই ওখৰ লাকী বেম্বৰজোপা ইমান ডাঙৰকৈ মই দেখুৱাই দিওঁ সকলোৱে চাওকচোন কেনেকুৱানো লাগিছে ইমান শকত ইমান ওখ এটা ডাল হৈছিলে ডালটোকে মই পানীত জাষ্ট তিয়াই থলোঁ তাতে ইমান ধুনীয়া গ্ৰ'থ হ'ল গতিকে এই এই ডালৰ পৰা পাটৰ পৰা বহুত ফুলৰ পুলি বনাব পাৰি কাটিং কৰিব পাৰি বা পাটৰ ঠাৰিটো লাহেকৈ গুৰিত ধৰি ছিঙিলে যদি আপোনালোকে পানীত তিয়াই থয় তেতিয়াও ধুনীয়া গ্ৰ'থ হ'ব তাৰ পৰাও ধুনীয়া পুলি হ'ব মই তেনেকৈ ভিতৰত বটলত থৈছিলোঁ চাওকচোন মোৰ এইটো মোৰ পিছফাল ছাইডটো গতিকে মই টেবুলতে এনেকৈ ইয়াত এইখিনি থৈছিলোঁ এইয়া চাওক এইয়া এই গ্লাছত চিচাৰ গ্লাছত পানীত দি থৈছিলোঁ ইমান ধুনীয়া গ্ৰথ হৈছে ধুনীয়াকৈ শিপা ধৰিছে এইডাল এইয়া শিপা ওলালে এইটো ডাল হয় এইটো এটা ডাল হয় গতিকে এই ডালকেইটা মই ভাবিলোঁ দি চাওঁ যদি হয় মই ইয়াক তেনেকৈ সেই বটলৰ গ্লাছ আজি আনিমগৈ নাৰ্চাৰীলৈ গৈ তেনেকুৱা ডেক'ৰেশ্যনৰ বটল আনি পেলাই মই তাতেকেইটা দি থওঁ সুন্দৰ লাগিব পাতটো চাওঁ কিমান চিকমিকাই আছে ভিতৰত ৰখাৰ বাবে খুব সুন্দৰ হয় পাতটো ইমান ধুনীয়া একদম সেউজীয়া খুব ভাল লাগে এইটোতো এইটো মই নিয়নমণি প্লেন বুলি জানো কিন্তু ইয়াৰ বিশেষ আচল নামটো কি নাজানো গতিকে এইটো মোৰ বহুত আছে টাবত তাৰে ডাল ভাঙি পেলাই মই এনেকৈ গ্লাছত থৈ দিলোঁ ইমান ধুনীয়া গ্ৰ'থ হ'ল দেখিলে ইয়াৰ পানীত এনেকৈ দি থৈ দিছোঁ পানীটো মই চেঞ্জ কৰি আছোঁ চেঞ্জ কৰি থাকোঁ সেইবাবে ই এনেকুৱা ধুনীয়া হৈছে তাৰপিছত এইটো চাওক এইটোৰ নামটো বিশেষ নাজানো এয়া চাওক এইয়া এইটো পাতৰ ঠাৰিটো ডালটোত যিটো লাগি থাকে এনেকৈ সেই ঠাৰিটো লাহেকৈ গুৰিৰ পৰা আনি পেলাই মই এই গ্লাছটোতে দি থ'লোঁ এয়া ইমান ধুনীয়া শিপা ওলাইছে দেখিছে সেইটো এটা কেইবাটাও দিয়ে দি থৈছিলোঁ এইটোও ওলাইছে এইটো শিপা ওলালে এনেকৈ মই ভালেমানকেইটা দি থৈছিলোঁ এইটো এয়া জাষ্ট ওলাইছে এয়া তথাপিতো ওলাইছে এইটো পুলি এতিয়া যদি টাবত লগাই দিয়ে আপোনালোকে ধুনীয়া গ্ৰ'থ হ'ব ভালেমানকেইটা লগাইছিলোঁ এইটো পোখাইছে জাষ্ট এই পোখাইছে দিন হ'ল অৱশ্যে টাইমটো লাগিবই ইমান জল্ডি নহয় এসপ্তাহ দহদিন লাগি যাব এয়া চাওক ইমান ধুনীয়াকৈ বগাকৈ শিপাউল ধৰিছে পাতত কেইবাখিলাও দি থৈছিলোঁ এইখিলা ডুব গৈছিলে তথাপিতো বেয়া হোৱা নাই এই আহিপা ওলাই আছে এই গ্লাছটোতে দি থৈছিলোঁ মই এই এইখিনি মই পুলি বনাম এনেকৈ নথওঁ মই প সৰু সৰু পট আনি পটত লগাই দিম গতিকে আপোনালোকক ভাবিলোঁ এইখিনি মই দেখুৱাই দিওঁ আপোনালোকে পানীত দিওঁতে পানীখিনি চেঞ্জ কৰি থাকিলেই হ'ব বৰ বিশেষ একো দাগ কৰিবলগীয়া নাই সদায় খালি উলিয়াই সোমোৱাই চাই থাকিব নালাগে কাৰণ সদায় উলিয়াই সোমাই থাকিলে তাৰ যিটো অক্সিজেন বায়ুৰ সেইটো কম বেচ হৈ থাকে গতিকে সোনকালে গ্ৰোথ নহ'ব সেইবাবে মই এনেকৈ থৈ দিছিলোঁ দেখিবলৈও ধুনীয়া লাগিছে চাওকচোন ইমান ধুনীয়া গ্ৰ'থ হ'ল তলত এই শিপা গতিকে এইখিনি মই পুলি বনাম আৰু এটা থৈছিলোঁ এইটো এইটো এনেকুৱা পানী খোৱা গ্লাছতে থৈছিলোঁ এইটোও চাওঁচোন এইটোও শিপা ধৰিছে সেয়া সেয়া এইটো পানীটো চেঞ্জ কৰা নাই অকল এবাৰেই চেঞ্জ কৰিলোঁ দহ পোন্ধৰ দিন হৈ গ'ল সেইবাবে এইটো কমকৈ হৈছে এইটো ধৰিব আৰু ইপাল ধৰিবগৈ গছটো একো বেয়া হোৱা নাই বৰ ধুনীয়া হৈ আছে এইটো শিপা ধৰিলে এইটো আকৌ মাৰ্বল কুইন মণি প্লান্ত হয় এইটো এইটো মই ডাল এটা এইটো ভাগি পৰি গৈছিলে হেংগিঙত আছিলে তাৰ পৰা আনি ইয়াৰ লগতে থৈ দিওঁ চোন বোলো কি হয়নো চাওঁ গতিকে এইটো এয়া চাওক ইমান ধুনীয়া গ্ৰ'থ হৈছে কিবা ওলাইছে এইটো পানী চেঞ্জ কৰিব লাগিব পানীটো চেঞ্জ কৰা নাই ইয়াৰ দিন হ'ল গতিকে মই বেয়াটো হোৱা নাই গতিকে এইখিনি চেঞ্জ কৰি পাছত মই এনেকৈ লগাই দিম মই আপোনালোকক জাষ্ট দেখুৱাইছোঁহে ইমান সুন্দৰকৈ পোখা মেলিছে এইকেইটা পাতৰ পৰা ডালৰ পৰা আপোনালোকে আগ কাটিং কৰি যিকোনো প্ৰকাৰে যেনেকৈ হ'লেও আপোনালোকে পুলি বনাব পাৰে গতিকে এনেদৰে বনাব পুলি তেতিয়া এজোপাৰ এজোপা প্লেণ্টৰ পৰাই বহুতখিনি প্লেণ্ট ওলাই যাব বহুতখিনি পুলি ওলাই যাব এজোপা গছৰ পৰাই বহুতখিনি ওলাই যাব পুলি পাটৰ যদি পচাই দুই তিনিখিলা এজোপা গছৰ যদি আগ তিনি চাৰিটা কাটি লয় তেনেকৈও পুলি ওলাব গতিকে সেইবিলাক তাৰিকা তেনেকৈ লগাব ভাল লাগিব ফুলনি বাৰীখন শুৱনি হৈ থাকিব মই তাৰ কাষতে এইটো মোৰ ঘৰৰ পিচ চাইডটো গতিকে পিচ চাইডেও মই পচোৱা ফুলবিলাক থওঁ যিখিনি পচাই থওঁ এইটো এইটো চাওক ক'ত দি থৈছোঁ এটা সাধাৰণ অকণমানি টেমা টেমাটোত দি থ'লোঁ এই মাটিত শিপা ধৰিলেগৈ এয়া মাটিত গৈ মাটি ফাট টেমা ফাটি শিপা গৈ এইজোপা ইমান ডাঙৰ হ'ল অকণমানি আগ এটা গুজি থৈছিলোঁ জাষ্ট তেনেকৈ এইজোপা ইয়াৰ পৰা ৰিপৰ্ট কৰিব লাগিব উঠাব লাগিব তাত এনেকৈ পচাই থৈছিলোঁ এইখিনি গোলাপ এইখিনি পচোৱা গোলাপ চব ডাল গুজি গুজি দিছিলোঁ পচাম বুলি ইয়াতে ডাঙৰ হ'ল নুঠালোঁ আৰু ইয়াতেই আছে এতিয়া ছিজনত গোলাপৰ ছিজন আহিলে বৰ সুন্দৰকৈ ফুলিব এতিয়া বাৰিষাত সৰু সৰু হয় আৰু কমকৈ ফুলে এতিয়া ছিজনত আহিলে বৰ সুন্দৰকৈ ফুলিব বহুত ডাঙৰ ডাঙৰকৈ মই গোলাপৰটো ভিডিঅ' দিছিলোঁৱেই আপোনালোকে মোৰ চাব পাৰে ভিডিঅ' বেল আইকন প্ৰেছ কৰিলে পাব নহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত লিংক আছে তাতো চাব পাৰে তেনেকৈ মোৰ গোলাপৰ ভিডিঅ' দিয়া আছে ফুলবিলাকো চাব পাৰে চাব বহুত ডাঙৰ ডাঙৰ ফুলেই এইখিনি গোলাপ বগাও আছে ৰঙাও আছে এইটো জাষ্ট সেইদিনা কাটিছিলোঁ কাটোতে ডালটো গুঁজি থৈছিলোঁ একোৱেই নাই মাটিত এনেকেই গুঁজি থৈ গ'লোঁ এইয়া কলি এটা মেলিও এই ফুল ফুলিলে তথাপিতো এতিয়া ছিজনত এইজোপা বৰ ধুনীয়া হ'ব টাবত লগাই দিলে এনেকৈয়ে গুজি থ'লোঁ তেনেকেই লাগে ফুলি গ'ল কলি এইখিনি মচন্দা ডাল এটাও গুজি থৈছিলোঁ এয়া পোখাইছে হালধীয়া মচন্দা এজোপা গুজি থৈছিলোঁ পোখাইছে এয়াটো মই লাকি বেম্বৰ মাটিত দি থৈছোঁ এইটো গ্ৰীণ কালাৰ এইটো হোৱাইট আৰু সেউজীয়াত আছে বগা আৰু সেউজীয়াত আছে এইকেইটা চাওক এনেকৈ এইবিলাক পচাওঁ মই পিছফালে কৰি এনেকৈ ডাল গুজি গুজি থওঁ তাতে হৈ যায় আৰু আছে এইটো চাওক ইমান মৰম লাগিছে কালাৰটোৱে ফুলজোপা ধুনীয়া কৰি ৰাখিছে লাকী বেম্ব বহু লাকী বেম্ব যি লাকি বেম্ব মই সঁচাকৈও প্ৰমাণ পাইছোঁ লাকি বেম্বৰ ঘৰত লগাই চাব আপোনালোকে নিজেও গম পাব মনটো ফ্ৰেছ লাগে ভাল লাগে লাকী বেম্বই অক্সিজেন শুদ্ধ কৰি ৰাখে খুব ভাল আৰু মই এইফালে থৈছোঁ অলপমান এইখিনি ছাইডত এইটো পিছ চাইডত মোৰ ছাঁহ হৈ থাকে সেইবাবে মই পচোৱা ফুলবিলাক ইয়াতে থাকো ৰাখোঁ এইজোপা জবা অলি মেলিব চাগে এইজোপা এই কিহত দি থৈছোঁ চাওক এটা তেলৰ গ্লানত দি থৈছিলোঁ ডাল এটা ইমান ধুনীয়া গ্ৰ'থ হৈছে ডাঙৰ হ'লগৈ গছজোপা এই ৰ'দ পোৱা নাই ৰ'দ পোৱা হ'লে চাগে ফুলিলেই হেঁতেন সোনকালে একেবাৰে ছাঁহতে থৈছোঁ মই গ্ৰ'থ হ'বলৈ দিছিলোঁ এতিয়া ৰ'দত উলিয়াই দিব লাগিব আৰু এটা থৈছোঁ এইটো এটা এইটো একেই জবা ডাবোল পিংক কালাৰটো হয় ডাবোল পিংক কালাৰটো হয় এইকেইটা অলপ এতিয়া ৰ'দত দিব হ'ল আগবেলা টাইমটো চাৰি পাঁচ ঘণ্টা যদি জবা ৰ'দত দিয়ে ধুনীয়াকৈ ফুলে আৰু এটা চাওক এইটো এইটো কেলা দিওঁ হয় এইটো বহুত ডাঙৰ প্ৰজাতি মোৰ এই টাবটোত মই বিশেষ সাৰ চাৰ একো দিয়া নাই অকল মাটিত দি থৈছোঁ সেইবাবে ইমান ডাঙৰ হোৱা নাই মোৰ মাটিত যি কেইজোপা আছে আপোনালোকে দেখিলে আচৰিত খাব বহুত ডাঙৰ ডাঙৰ হৈছে পাতখিলা বহুত ডাঙৰ হৈছে দেখিবলৈ বৰ সুন্দৰ লাগে সেউজীয়া হৈ হীৰা পতাই গোলমোলকৈ থাকে সেই ডাঙৰ পাতখিলা মই দেখুৱাম বাৰু আপোনালোকক চাব ইমান সুন্দৰ লাগে গছজোপা এনেকৈ থাকে ৰুমটো ৰুমৰ চুকত বা বাৰাণ্ডাত আপোনালোকে যদি ইয়াক ধুনীয়াকৈ চুক এটাত থৈ দিয়ে বৰ সুন্দৰ লাগে দেখিবলৈ কেৰাই দিওঁ কেৰাই দিওঁ ভেৰাইটিজ বহুত আছে তাৰে তিনি চাৰিটামানহে মোৰ ওচৰত আছে এইখিনি আকৌ ৰাখিছোঁ এইখিনি ইয়াতে ৰাখিছোঁ পচাই সৰু সৰু পটত লগাই ৰাখিছোঁ তেনেকৈ এই কেইজোপা কটন এইজোপা চাওক এইখিনি ৰিপৰ্ট কৰিছিলোঁ আৰু এইটো ডাল মই ইয়াত গুজি থৈছিলোঁ এইটো গ্ৰ'থ হ'ল ইয়াত পোখা মেলিলেই এইটো উঠাব হ'ল এইটো উঠাই পেলাই মই বেলেগ টাবত লগাম এজোপা ইমান সুন্দৰ লাগে পাতটো চাওকচোন খুব ধুনীয়া লাগে কটন এইজোপা এজোপা ইয়াত এইটো ৰ'দ পোৱা নাই ছাঁত আছে প্ৰথমে মই গ্ৰ'থ হ'বলৈ দিছিলোঁ ৰ'দ পালে ইয়োটেই হালধীয়া আহিব হালধীয়া হৈ আহিব খুব ভাল লাগিব দেখিবলৈ এনেকৈ জোপোহা ফুলনি ফ্ৰণ্টত যদি ঘৰৰ ফ্ৰণ্টত আপোনালোকে এনেকৈ থৈ দিয়ে খুব ধুনীয়া লাগে দেখিবলৈ মই ফ্ৰণ্টত থৈছিলোঁ ভিডিঅ' দিছিলোঁ তেনেকৈ দেখুৱাইছিলোঁ ফটো দি খুব সুন্দৰ লাগে কটন কটনৰ একো টিপছ নাই বৰ বিশেষ যত্ন নাই আপোনালোকে বালিয়া মাটি অলপ দি গোবৰ অলপ দি লগাই দিব তাৰপিছত ইয়াক অলপ ৰ'দ দিব ৰ'দ লাগে কটনক আগবেলাটো ৰ'দ পালেই হৈ যায় বৰ একেৰাহে বেছি গোটেই দিনটো ৰ'দত থাকিলেও ই বেয়া হৈ যায় কিন্তু এটা কথা বেয়া নহয় কাৰণ আপোনালোকে যদি ৰাতিপুৱাই ইয়াক পানী দি থয় তেতিয়া গোটেই দিনটো ৰ'দ পালেও একো নহয় গতিকে পানীও লাগে ৰ'দো লাগে সমানেই বৰ ধুনীয়া গ্ৰ'থ হয় আগফালে মই আৰু থৈছোঁ মই সেইখিনিও দেখুৱাম পিছত এতিয়া এইখিনি মই এইফালে ছাঁহত যিখিনি ফুল পচাই থৈছোঁ সেইখিনিয়ে মই আপোনালোকক ইয়াত দেখুৱাই দিছোঁ কাৰণ আজি লাকি বেম্বুটো ভাবিলোঁ মই এইফালেই আনি পেলাই নি এইখিনিও আজি পাটৰ পৰা যিখিনি পচাইছোঁ ডালৰ পৰা পচাইছোঁ সেইখিনিও আপোনালোকক দেখুৱাই দিওঁ গতিকে এনেকৈ পাত পাত আৰু ডালৰ পৰা আপোনালোকে ফুলৰ পুলি বহুত বনাব পাৰে এজোপা ফুলৰ পৰাই বহুতখিনি পুলি কৰিব পাৰে যেনেকৈ এতিয়া এই হিৱিচকাজোপা এই জবা জোপাৰোতো ডালৰ ডাল কাটিং কৰিলেইতো পুলি ওলাব ইয়াত বহুত পুলি ওলাব ডাঙৰ হ'লে তেনেকৈ কিন্তু কেৰাধিমজোপাৰ পৰা পুলি ওলাব ই নিজেই ইয়াক কাটিঙৰ প্ৰচেছ নাই ইয়াৰ নিজ ছাইডত নিজেই পুলি ওলাব মোৰ এটা পুলি ওলালেই এইটো এইটো ওলালেই ছাইডত আৰু ওলাব পুলি ওলাই তাৰ তেনেকৈ আছে মোৰ বহুতো এইটো এটা কটনৰ ডাল এইখিনিত গুজি থৈছোঁ অকণমানিকৈ সেইটো গ্ৰথ হৈছে গতিকে আপোনালোকে এনেদৰেই লগাব জবা কটন কেৰা দিওঁ আদি সকলোবোৰ ফুলৰ এজোপাৰ পৰাই বহুত পুলি বনাব পৰা যায় মাজে মাজে লিকুইড ফাৰ্টিলাইজাৰ এড কৰি দি থাকিব লিকুইড ফাৰ্টিলাইজাৰ মই বৰ বিশেষ এজ এবিধেই সাৰ বোলে এইটো ফুলত দিব লাগে সেইটো কথা নহয় মই কি কৰোঁ পাকঘৰৰ শাক চবজিৰ বাকলিবিলাক গোটাই থওঁ তাৰোপৰি পিঁয়াজৰ বাকলি মই কালেকশ্যন কৰি আনো দোকানৰ পৰা আনি পেলাই আৰু গোটেইখিনি মিলাই তাত শাক চব্জি বাকলিখিনি জাবৰখিনি আৰু তাত অলপ মাষ্টাৰ কেক দি দিওঁ কম পৰিমাণে মাষ্টাৰ কেক অলপ দিওঁ একেলগে দি পানী দি দুদিন তিয়াই থওঁ দুদিন এদিন একবেলা তিয়াই থ'লেও হ'ব কাৰণ দুদিন তিয়ালে একো নহয় ঠিকেই হ'ব কিন্তু তিনি দুদিনৰ পিছত যদি বেছি দিন হয় তেতিয়া কিন্তু খুব গোন্ধাই গোন্ধালে মানে বস্তুটো ভেঁকুৰ হয় ফুলজোপা বেয়াহে হ'ব গতিকে আপোনালোকে দুদিন তিয়াব পাৰে দুদিন তিয়াই সেই পানীখিনি যিমান ওলাব তাত আৰু আধা পানী মিহলাই সেইখিনিয়ে আপোনালোকে ফুলৰ গুৰিত দিব বৰ ধুনীয়া গ্ৰথ হ'ব ফুল মই তেনেকৈ তেনেকেই ফুলবিলাক লগাওঁ তেনেকেই এড কৰোঁ মই ফাৰ্টিলাইজাৰ আৰু বিশেষ বৰ একো সাৰ নিদিওঁ মই সাৰ নিকিনো আৰু মই তেনেকৈ মোৰ গোবৰো নাই বালিয়া মাটি আৰু মই লিকুইড ফাৰ্টিলাইজাৰ বনাই বনাইয়ে ফুল তেনেকৈ লগাইছোঁ গতিকে আপোনালোকেও লগাব মোৰ লিকুইড ফাৰ্টিলাইজাৰৰ বিষয়ে মই ভিডিঅ' দি থোৱা আছে চাব দৰকাৰ হ'লে মই আকৌ দিম মই যেতিয়া সাৰ বনাম আজি এইখিনি এড কৰি দিলোঁ বহুতখিনি বনাই থৈছিলোঁ গতিকে আকৌ যদি মই পিছত চাওঁ বনাব লগা হ'লে মই বনাই দেখুৱাই দিম কেনেকৈ দিওঁ গতিকে মোৰ তেনেকৈ বহুত ফুল ইনডৰত আপোনালোকে দেখিছে মোৰ ষ্টেন এটাত ফুল থৈছোঁ ইমান ধুনীয়া গ্ৰ'থ হৈছে মই গোটেইবোৰ লিকুইড ফাৰ্টিলাইজাৰে এড কৰোঁ গতিকে আপোনালোকেও ফুলনি বাগিচা এনেকৈ শুৱনি কৰিব পাতিব সকলোৱে গতিকে ফুলৰ লগত থাকি মানুহৰ মনটো ফ্ৰেছ হৈ থাকে সেইকাৰণে খুব ভাল লাগে মই আপোনালোকে মই অনুৰোধ কৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু নতুনকৈ চোৱাসকলে বেল আইকন প্ৰেছ কৰি ল'ব ছাবস্ক্ৰাইব কৰিব প্লিজ ছাবস্ক্ৰাইব কৰি লৈ বেল আইকন প্ৰেছ কৰি ল'লে মোৰ ভিডিঅ' পাই থাকিব চাবলৈ গতিকে প্লিজ প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আপোনালোকৰ ছাবস্ক্ৰাইব কৰিলে ভিডিঅ' বনাবলৈ খুব ভাল লাগে সেইবাবে ভিডিঅ'টো ইমানতে সামৰি দিলোঁ সকলোৱেকে নমস্কাৰ জনালোঁ ধন্যবাদ প্লিজ ছাবস্ক্ৰাইব কৰিব